নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। তোমালোকৰ সন্মুখত মই আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই নতুন ভিডিঅ'ত তোমালোকক ক'ব বিচাৰিছোঁ HSLC 2011ৰ পৰা যি 2014 চনৰ পৰীক্ষাবোৰ হৈছিল, এই পৰীক্ষাত যিবোৰ মেক চেণ্টেন্সৰ কুৱেশ্যন আহিছিল, সেই মেক চেণ্টেন্সৰ কুৱেশ্যনৰ ওপৰত ডিছকাছ কৰিম। আৰু 2011 চনৰ পৰা 2014 চনৰ ভিতৰত যিবোৰ কুৱেশ্যন আছিল সকলোকেইটাৰে আমি চলিউশ্যন কৰিম। তেতিয়াহ'লে বলা ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে জনাই থওঁ, যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কৰি লোৱা, আৰু যদি ভিডিঅ'টো ভাল লাগে তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰা। চোৱা, 2011 চনৰ যিবোৰ কুৱেশ্যন আছিল সেই 2011 চনৰ কুৱেশ্যনবোৰ, ফাৰ্ষ্টত আহিছিল কাম এবাউট। কাম এবাউট মানে ঘটা। চ' কাম এবাউটৰ এটা বাক্য চোৱা, হাউ ডিড দ্য ইনচিডেণ্ট কাম এবাউট। সেই ঘটনাটো বা সেই পৰিস্থিতিৰ যি ঘটনাটো হৈছিল, সেই ঘটনাটো কেনেকৈ ঘটিল, হাউ ডি ইনচিডেণ্ট কাম এবাউট। নেক্সট যি কুৱেশ্যন আছে, এই নেক্সট কুৱেশ্যনটো চোৱা, গিভ আপ, ত্যাগ কৰা, অলৱেজ গিভ আপ ইউৰ বেড হেবিটছ, তোমাৰ যিবোৰ বেয়া অভ্যাস আছে সেইবোৰ সদায় ত্যাগ কৰিব লাগে। ফৰ গুড, চিৰদিনৰ বাবে, হি লেভ দি ভিলেজ ফৰ গুড। আৰু তোমালোকৰ যিবোৰ প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন আছে, এইবোৰৰ পৰাই তোমালোকৰ কুৱেশ্যনবোৰ সদায় ৰিপিট হৈ থাকে, সেইকাৰণে যিবোৰ চলিউশ্যন কৰি আছোঁ এই গোটেইকেইটা চালে তোমালোকৰ নিশ্চয় সহায় হ'ব। তাৰপিছত চোৱা, ব্লেক শ্বিপ, ব্লেক শ্বিপ মানে কুলৰ কলংক বুলি কয়, কুলাংকাৰ যাক কোৱা হয়, হি ইজ দ্য ব্লেক শ্বিপ অফ দিয়াৰ ফেমিলি, তেওঁ হৈছে সিহঁতৰ পৰিয়ালৰ কুলৰ কলংক। তাৰপিছত 2012 চনৰ যিবোৰ কুৱেশ্যন আছিল সেই 2012 চনৰ কুৱেশ্যনবোৰ চোৱা, আৰু 2007ৰ পৰা 2010 চনলৈ যিবোৰ কুৱেশ্যনৰ ছল্ভ কৰিছোঁ তাৰ ভিডিঅ'ৰ লিংকটো মই ডিছক্ৰিপশ্যনত দিছোঁ, তাৰ পৰা গৈ পিনে তোমালোকে চাব পাৰিবা, চাই ল'বা, বা মোৰ চেনেলত আছে তাৰ পৰাও চাবা, লগতে আন আন ছাবজেক্টৰ ভিডিঅ' দিয়া আছে সেইবোৰো চাই ল'বা। চোৱা, 12 চনৰ ফাৰ্ষ্ট কুৱেশ্যনটো, লুক আফটাৰ, উই শ্বুড লুক আফটাৰ মানে যত্ন কৰা, উই শ্বুড লুক আফটাৰ আৱাৰ পেৰেণ্টছ, আমি আমাৰ পেৰেণ্টছৰ অভিভাৱকক কি কৰিব লাগে, মাক দেউতাকক যত্ন কৰিব লাগে, উইথ এ ভিউ টু, এটা লক্ষ্য ৰাখি, হি ৱেণ্ট টু জাপান উইথ এ ভিউ টু ষ্টাডিং এগ্ৰিকালচাৰ, তেওঁ জাপানলৈ গৈছিল তেওঁ এগ্ৰিকালচাৰ পঢ়িবৰ কাৰণে লক্ষ্য লৈ। 2013 চনৰ যি কুৱেশ্যন আছে সেই 2013 চনৰ কুৱেশ্যনবোৰ চোৱা, অল ইন অল, গড ইজ অল ইন অল, অল ইন অল মানে সৰ্বে সৰ্বা, তাৰ ওপৰত আৰু কোনো নাই, উইথ ফ্লাইং কালাৰ্ছ, উইথ ফ্লাইং কালাৰ্ছ মানে অতি ভালকৈ জিকি অহা যিটো কোৱা হয় সেইটো, দ্য ইণ্ডিয়ান টীম কেম আউট উইথ ফ্লাইং কালাৰ্ছ ইন দ্য 2011 ৱৰ্ল্ড কাপ ক্ৰিকেট, ভাৰতীয় যিটো ক্ৰিকেট টীম আছে সেই টীমটো উৎফুল্লিতভাৱে জয়ী হৈ আহিছিল 2011 চনৰ যি বিশ্বকাপ ক্ৰিকেট হৈছিল। তাৰপিছৰ কুৱেশ্যনটো চোৱা, বাই ডিণ্ট অফ, বলত বা গুণৰ বলত, হি কেম ফাৰ্ষ্ট ইন দি ক্লাছ বাই ডিণ্ট অফ হিজ হাৰ্ট লেবাৰ, তেওঁ ক্লাছত বা শ্ৰেণীত প্ৰথম আহিছিল তেওঁৰ বহু কষ্ট, তাৰ যি বহুত কষ্ট কৰিছে হাৰ্ট লেবাৰ, সেই কষ্টৰ ফলত তেওঁ কি কৰিছে, ক্লাছত প্ৰথম হৈছে। তাৰপিছত চোৱা, লুক ইন টু, লুক ইন টু মানে অনুসন্ধান কৰা, প্লিজ লুক ইন টু দি মেটাৰ, 2014 চনৰ যি প্ৰথমটো কুৱেশ্যন আছিল সেইটো হ'ল লুক ইন টু, প্লিজ লুক ইন টু দি মেটাৰ। তাৰপিছৰটো চোৱা, কল অফ মানে উঠাই লোৱা, দে কল অফ দি ষ্ট্ৰাইক। তাৰপিছৰ কুৱেশ্যনটো চোৱা, গেট ৰিড অফ, হোৱাই ডিড নট ইউ গেট ৰিড অফ ইট, গেট ৰিড অফ মানে পৰিত্ৰাণ পোৱা, হোৱাই ডিড নট ইউ গেট গেট ৰিড অফ ইট, কিবা এটা কামক দেখাই বা বেয়া কামক দেখাই কোৱা হৈছে যে তুমি এইটোৰ পৰা কিয় পৰিত্ৰাণ নোহোৱা। এইখিনিয়ে আছিল 2011ৰ পৰা 2014 চনৰ যি কুৱেশ্যনবোৰ, আৰু 2007 চনৰ পৰা 2010 চনলৈ যিবোৰ কুৱেশ্যন আছিল সেইবোৰৰ ভিডিঅ' দিয়া হৈছে, আৰু 2015ৰ পৰা 18 চনলৈ যিবোৰ কুৱেশ্যন সেইবোৰৰ ভিডিঅ' তোমালোকক দিয়া হ'ব। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ধন্যবাদ।